সাংগঠনিক সভা নহয় এইটো ৰুটিন সাংগঠনিক সভা আমাৰ নতুনকৈ কেইবাটাও মৰ্চাৰ আমাৰ সভাপতি আৰু মৰ্চাৰ কমিটিসমূহ এপইণ্টমেণ্ট হৈছে আপোনালোকে জানে যে চামগুৰিত ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন আগতকৈ যথেষ্ট আৰু শক্তিশালী হৈছে ধৰ্মীয় সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহতো কংগ্ৰেছৰ যি শতিকা জোৰা প্ৰবঞ্চনা সা ভয় খটা বেহৰাৰ যিটো নীতি আৰু তেওঁলোকৰ নীতিৰ জৰিয়তে প্ৰকৃততে মুছলমান সমাজৰ যিটো অন্যায় কৰি আহিছে ৰাইজ আজি একত্ৰিত হৈছে যুৱ সমাজ আজি একত্ৰিত হৈছে যুৱ সমাজ সংগঠিত হৈছে প্ৰথম কথা দ্বিতীয় কথা মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰখনে সকলোকে লগত লৈ পেলাই আমি যিদৰে কাম কৰিছোঁ সেই কামৰ প্ৰতি ৰাইজ আকৃত আকৃষ্ট হৈছে গতিকে আমাৰ এইটো আমি অলপ আগতে আজি চামগুৰি মণ্ডলত আমাৰ সভা অনুষ্ঠিত হৈ গৈছিল আৰু এই সভা এতিয়া গৰাজন মণ্ডলত অনুষ্ঠিত হৈছে আৰু পৰৱৰ্তী সময়ত নিৰ্বাচনলৈকে আমি বুথে বুথে আমাৰ এনেকুৱা ধৰণৰ গণসজাগতামূলক সজাগতামূলক নিৰ্বাচনী সভা সভা তাৰ লগে লগে সাংগঠনিক সভা বুথ পৰ্যায়ৰ সভা আমি অনুষ্ঠিত কৰি যাম তেখেতৰ নতুন অসমখন কেনেকুৱা এবাৰ সুধি লওক তেখেতৰ নতুন অসমখনৰ পৰিকল্পনা সীমা পাৰৰ পৰা হয় নেকি সেইটো কথা সুধি লওক এতিয়া মই আজি ভাষণত কৈছোঁ যে বিহাৰৰ নিৰ্বাচনত তেওঁলোকৰ যিটো পৰিস্থিতি সেইটো এটা নতুন কংগ্ৰেছৰ যে সেইটোতো কংগ্ৰেছে এতিয়া সেইটো লৈ কি বুলি ক'ব প্ৰথম কথা কি হৈছে কংগ্ৰেছ এতিয়া বিবৃতি কংগ্ৰেছ এতিয়া টিভিতে থাকি যাব বহু সময়ত কংগ্ৰেছৰ ক'ত অস্তিত্ব আছে কাৰণ কংগ্ৰেছৰ যেনেকুৱা ধৰণৰ আঁচনিবোৰ তেওঁলোকে প্ৰত্যেকটো ক্ষেত্ৰত প্ৰত্যেকটো সময়ত চাহ জনগোষ্ঠীক মাটিৰ পাত্ৰা দিয়াটো কংগ্ৰেছে বিৰোধ কৰে জনজাতিকৰণ দিয়াটো কংগ্ৰেছে বিৰোধ কৰে সকলো ক্ষেত্ৰতে কেৱল কংগ্ৰেছৰ বিৰোধিতা অসমলৈ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি ডক্তৰ মুখ্যমন্ত্ৰী মহোদয়ে আনিছে তাতো কংগ্ৰেছৰ বিৰোধিতা কিয় আপোনাৰ আমাৰ ল'ৰা ছোৱালীক চাকৰি দিব নালাগে নেকি আমাৰ ল'ৰা ছোৱালীয়ে কিয় বিশ্বজগতত খোজ কাঢ়িব নালাগে নেকি গতিকে গৌৰৱ গগৈ ডাঙৰীয়াহঁতে সেইখিনি কথা ক'বই তেওঁলোকৰো বিৰোধী পক্ষে কয় আৰু আজিৰ দিনত গৌৰৱ গগৈ ডাঙৰীয়াৰ নেতৃত্বৰ প্ৰতিয়ে প্ৰবল প্ৰত্যাহ্বানৰ সৃষ্টি হৈছিল এতিয়া ধৰক নিয়ম মতেতো ৰাহুল গান্ধীয়ে ষ্টেপ ডাউন কৰিব লাগিছিল ছোনিয়া গান্ধীয়ে ষ্টেপ ডাউন কৰিব লাগিছিল তেনেকুৱা ধৰণৰ তেওঁলোকৰ পৰিস্থিতি হৈছে গতিকে তেওঁলোকে এইখিনি কথা ক'বই এটা ৰেগুলাৰ কথা ক'ব কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে সংগঠন কৰি গৈছে ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন প্ৰত্যেকটো বুথ পৰ্যায়লৈকে ঊনত্ৰিছ হাজাৰ ছশ ছাপন্নটা বুথলৈকে ভাৰতীয় জনতা পাৰ্টীয়ে সংগঠন শক্তিশালী কৰি তুলিছে আৰু আমি খুব আশাবাদী ৰাইজৰ আশীৰ্বাদ আমাৰ ওপৰত আছে যে এইবাৰ আধিত আগতকৈ অধিক জনাদেশ লৈ পেলাই আমি এইবাৰ ছাব্বিছত অসমত ভাৰতীয় জনতা পাৰ্টী আৰু এন ডি এ চৰকাৰ গঠন হ'ব লুৰিণজ্যোতি গগৈ নিজেই গম পোৱা নাই তেওঁক যে গৌৰৱ গগৈ ললিপক দি আছে প্ৰথম কথা মই অনুৰণজ্যোতি গগৈ নিজেই গম পোৱা নাই যে আঠশ পঁচপন্ন জন শ্বহীদৰ হত্যাকাৰী কংগ্ৰেছৰ উকিল হবলৈ গৈ লুৰিণজ্যোতি গগৈ নিজে যে আজিৰ দিনত পাম যোৱা বেলুন হৈ গৈছে লুৰিণজ্যোতি গগৈয়ে নিজৰ যে বিশ্বাসযোগ্যতা একেবাৰে নাইকিয়া কৰি পেলালে কাৰণ চাওক জাতীয় ছাত্ৰ সংগঠন এটা কৰি আহিছে আঠশ পঁচপন্নজন শ্বহীদৰ নামত তেওঁলোকে শপত লৈছে আৰু সেই আঠশ পঁচপন্নজন শ্বহীদৰ তেজৰে হাত ৰঙা কৰা কংগ্ৰেছৰ আজিৰ দিনত আটাইতকৈ ডাঙৰ এডভোকেট লুৰিণজ্যোতি গগৈ ডাঙৰীয়া গতিকে লুৰিণজ্যোতি গগৈ আটাইতকৈ ডাঙৰ কি কথা ক'ব আৰু এটা কথা প্ৰশ্ন কৰিব যে আঠশ পঁচপন্নজন শ্বহীদক লৈ লুৰিণজ্যোতি গগৈৰ কি কমেণ্ট আছে সেইটোৱে লুৰিণজ্যোতি গগৈক মই এটা কথা ক'ব বিচাৰোঁ আপুনি হাজাৰ যি কথা কৈ নাথাকক কিয় আঠশ পাঁচপন্নজন শ্বহীদৰ হত্যাকাৰীৰ কংগ্ৰেছ বুলি আপুনি মানে নে নামানে লুৰিণজ্যোতি গগৈক আপোনালোকে সেইটো প্ৰশ্ন কৰক চাওক ভাৰতীয় জনতা পাৰ্টীত সদায় সংগঠন ডাঙৰ সংগঠনতকৈ ৰাষ্ট্ৰ ডাঙৰ এনেকুৱা বিভিন্ন মানুহ আহিব বিভিন্ন মানুহ যাব মই পুনৰাই কৈছোঁ ৰাজেন দা আমাৰ কাৰণে সন্মানীয় আছিল কিন্তু আজি যেতিয়া ৰাজেন দাই ৰাজেন গোহাঁই ডাঙৰীয়াই যিহেতু তেখেতৰ এটা ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেখেতে আজিৰ দিনত জাতীয় পৰিষদ গৈছে মুখ্যমন্ত্ৰী মহোদয়ে কৈছে মাননীয় ৰাজ্যিক সভাপতি মহোদয়ে কৈছে তেওঁলোকে শুভেচ্ছাও দিছে মই ৰাজেন্দাক এটা কথাই ক'ম ব্যক্তিগত মৰমটো সকলোৰে প্ৰতি ৰাখিব আৰু ৰাজেন্দাই আজি যিখিনি কথা কৈ আছে ৰাজেন দাই বহুখিনি কথা এটা সময়ত কৈ গৈছিল আজিৰ দিনত ৰাজেন্দা সেইটো ক্ষেত্ৰত কি স্থিতি আছে এবাৰ আপোনালোকে সুধিলে মাননীয় ৰাজেন্দাৰ পৰা আপোনালোকে বেছি স্থিতিটো গম পাব চাওক প্ৰথম কথা কি হৈছে আমি যোৱা পেনাইত আমাৰ যিদিনাখন আমি বিহাৰৰ নিৰ্বাচন জিকিছোঁ সেইদিনাখনো আমাৰ যেতিয়া আমি উৎসৱ কৰি আছিলোঁ সেই সময়তো কংগ্ৰেছৰ সদস্যই আমাক শাৰীৰিকভাৱে আক্ৰমণ কৰিছে গতিকে কংগ্ৰেছে এতিয়া মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছে কংগ্ৰেছে দেখিছে যে নিৰ্বাচনী যুদ্ধত পৰা নাইকিয়া গতিকে কংগ্ৰেছে এতিয়া শাৰীৰিক যুদ্ধত অৱতীৰ্ণ হ'বৰ কাৰণে আগবাঢ়িছে কিন্তু কংগ্ৰেছে গম পোৱা নাই যে তেওঁলোকৰ ভৰি তলৰ মাটি লাহে লাহে নাইকিয়া হৈ গৈছে বিজেপিয়ে খুব ধৈৰ্য ধৰি পেলাই ৰাজনীতি কৰি থকা পাৰ্টী কিন্তু এটা কথা তেওঁলোকে বুজি পোৱা উচিত যে কংগ্ৰেছ আৰু জাতীয় পৰিষদ মিলি পেলাই তেওঁলোকৰ গোটেই অসমত যিমান শক্তি আছে আমাৰ কেইটামান বুথ মিলে তাতকৈ আমাৰ বেছি শক্তি হ'ব মই এইখিনিয়ে ক'ব বিচাৰিম আইন হাতত কোনেও তুলি ল'ব নালাগে কংগ্ৰেছক আৰু জাতীয় পৰিষদক এডাল সতৰ্ক কৰি দিছোঁ তেওঁলোকৰ ভৰি তলৰ কোনো মাটি নাইকিয়া ছাব্বিছৰ নিৰ্বাচনৰ কাৰণে আমি সম্পূৰ্ণৰূপে সাজু মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টী আৰু এন ডি এ খুব শক্তিশালীভাৱে আমি অৱতীৰ্ণ হোৱা পুনৰাই কৈছোঁ একৈছতকৈ অধিক জনাদেশেৰে আমি ভাৰতীয় জনতা পাৰ্টী আৰু এন ডি এ আমি অসমত আমি চৰকাৰ গঠন কৰিম আমি এই ক্ষেত্ৰত সম্পূৰ্ণ আত্মবিশ্বাসী